নমস্কাৰ স্বাগতম জনাইছো আপোনালোকক আসাম জিকে পইণ্টলৈ আজি আমাৰ বজৰংবলী জিকেৰ সেকেন্ড ক্লাস আৰম্ভ কৰিবলৈ আমি আগবাঢ়িছো আৰু এইখিনিতে আপোনালোকক জনাবলৈ পাই সুখী হৈছো যে আসাম জিকে পইণ্টৰ দ্বাৰা আমাৰ এটা টেলিগ্ৰামৰ চেনেল খোলা হৈছে আৰু টেলিগ্ৰামৰ চেনেলটোৰ নাম হৈছে আসাম জিকে পইণ্ট আৰু এইটো হৈছে স্কেনাৰটো এই স্কেনাৰটোৰ দ্বাৰা আপোনালোকে স্কেন কৰিও আপোনালোকে জয়েন হ'ব পাৰিব নহলে আপোনালোকে সাৰ্চ কৰিব টেলিগ্ৰামত assam-gk-point তলত দেখা পাইছে আপোনালোকে @ দি পেলাই আসাম জিকে পইণ্টটো যিদৰে লিখা আছে আসাম জিকে পইণ্ট হেবুলি আপোনালোকে টেলিগ্ৰামত গৈ সাৰ্চ কৰিব তেতিয়া আপোনালোকে আমাৰ চেনেলটোত জয়েন হ'ব পাৰিব আৰু মই ডেসক্ৰিপচনতো আপোনালোকৰ কাৰণে টেলিগ্ৰামৰ লিংকটো দি দিম কিন্তু আজিকালি বৰ্তমান লিংকৰ দ্বাৰা টেলিগ্ৰামত সকলো মানুহ জয়েন হ'ব নোৱাৰে প্ৰবলেম দিয়ে সেইকাৰণে আপোনালোকে আসাম জিকে পইণ্ট বুলি সাৰ্চ কৰি জয়েন হ'ব পাৰিব আৰু এই টেলিগ্ৰাম চেনেলত আমি আপোনালোকক দিম বিভিন্ন ধৰণৰ ইম্পৰ্টেন্ট PDF ফাইলছ আৰু প্ৰত্যেক দিনাই আপোনালোকৰ কাৰণে কিছুমান MCQ আমি লৈ আনিম সেইকাৰণে দেৰি নকৰিব টেলিগ্ৰাম চেনেলটো জয়েন কৰক আৰু আমিও দেৰি নকৰো বলক ভিডিওটো আজি আৰম্ভ কৰো আজিৰ আমাৰ প্ৰথম কোৱেশ্চনটো হৈছে প্ৰথম কোৱেশ্চনটো বুলি কওঁতে হয়তো আপোনালোকে দেখিছে 21 লিখা আছে কোৱেশ্চন নাম্বাৰ আৰু এটো হৈছে ক্লাস 2 ক্লাস 1ত আমাৰ 20 কোৱেশ্চনছ অলৰেডি হৈ গৈছে সেইকাৰণে এটো হৈছে কোৱেশ্চন নাম্বাৰ 21 আপোনালোকে যদি আগৰ ভিডিওটো চোৱা নাই তেনেহলে চাই ল'ব মই ডেসক্ৰিপচনত লিংকটো দি ৰাখিম আজিৰ আমাৰ প্ৰথম কোৱেশ্চনটো হ'ল দা লাৰ্জ ট্যাঙ্ক ইন তেজপুৰ known as হাজাৰা পুখুৰী excavated by whom তেজপুৰৰ হাজাৰা পুখুৰী নামেৰে জনাজাত ডাঙৰ পুখুৰীটো কাৰ দ্বাৰা খনন কৰা হৈছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ সি হাজাৰ বৰ্মন নেক্সট কোৱেশ্চন হোৱাট ইজ দা বুক নেম অফ হিউয়েন চাং হিউয়েন চাঙৰ কিতাপখনৰ নাম কি আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ এ আৰু বুকখনৰ নাম হৈছে CU কি নেক্সট কোৱেশ্চন ডিউৰিং ভাস্কৰ বৰ্মনছ reign the major industry in কামৰূপ was ভাস্কৰ বৰ্মনৰ শাসনকালত কামৰূপৰ মুখ্য উদ্যোগটো কি আছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ এ বট বিল্ডিং ভাস্কৰ বৰ্মনৰ শাসনকালত নাও বনোৱা হৈছিল আৰু সেই উদ্যোগটো ভাস্কৰ বৰ্মনে খুব ধুনীয়াকৈ আগবঢ়াই লৈ গৈছিল নেক্সট কোৱেশ্চন হু ইজ known as the father of Assamese prose literature কাক অসমৰ গদ্য সাহিত্যৰ জনক বুলি জনা যায় আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ বি ভট্টদেৱ নেক্সট কোৱেশ্চন হোৱাট ইজ দা এনচিয়েন্ট নেম অফ কাছাৰ কাছাৰৰ প্ৰাচীন নাম কি আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ এ হিৰিম্বা নেক্সট কোৱেশ্চন ইন হুইচ ডিষ্ট্ৰিক্ট দা সূৰ্য পাহাৰ ইজ লোকেটেড শ্ৰী সূৰ্য পাহাৰ কোনখন জিলাত অৱস্থিত আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ বি গোৱালপাৰা নেক্সট কোৱেশ্চন হুইচ পুৰাণ ৱাজ কম্প'জড ইন আসাম অসমত কোনখন পুৰাণ ৰচনা কৰা হৈছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ এ কালিকা পুৰাণ নেক্সট কোৱেশ্চন দা ব্ৰহ্মপুত্ৰ আফটাৰ জইনিং তিষ্টা ৰিভাৰ ইজ known as তিষ্টা নদীত যোগদান কৰাৰ পিছত ব্ৰহ্মপুত্ৰক কি নামেৰে জনা যায় আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ এ যমুনা নেক্সট কোৱেশ্চন হুইচ চিটি ইজ কল্ড দ্য চিটি অফ ইষ্টাৰ্ণ এষ্ট্ৰলজি কোনখন চহৰক পূব জ্যোতিষ শাস্ত্ৰ চহৰ বুলি কোৱা হয় আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ এ প্ৰাগজ্যোতিষপুৰ নেক্সট কোৱেশ্চন দ্য নাগশংকৰ টেম্পল ইজ বিলিভড টু বি বিল্ট বাই নাগশংকৰ মন্দিৰটো কাৰ দ্বাৰা নিৰ্মাণ কৰা বুলি বিশ্বাস কৰা হয় আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ ডি নৰাশংকৰ নেক্সট কোৱেশ্চন দ্য এনচিয়েণ্ট চিটি বেংমাৰা ইজ প্ৰেজেণ্টলি known as প্ৰাচীন চহৰ বেংমাৰা বৰ্তমান কি নামেৰে জনাজাত আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ সি তিনচুকীয়া ইন দ্য বেটল অফ কুৰুক্ষেত্ৰ ভগদত্ত ফট অন দ্য ছাইড অফ কুৰুক্ষেত্ৰৰ যুদ্ধত ভগদত্তই কাৰ ফালে হৈ যুঁজ দিছিল কুৰুক্ষেত্ৰ যুদ্ধ মহাভাৰতৰ কুৰুক্ষেত্ৰ যুদ্ধ যেতিয়া হৈছিলে আমাৰ অসমৰ পৰা এজন যোদ্ধাই ভাগ লৈছিলে আৰু সেই যোদ্ধাজন আছিল ভগদত্ত আৰু সেই ভগদত্তই কুৰুক্ষেত্ৰৰ কৌৰৱৰ নে পাণ্ডৱৰ কোনটো ফালে আছিল আমাক সুধিছে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ এ কৌৰৱ
হোৱাট ৱাজ দ্য নেম অফ দ্য এলিফেণ্ট অফ ভগদত্ত ভগদত্তৰ হাতীটোৰ নাম কি আছিলে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ সুপ্ৰতিকা নেক্সট কুৱেশ্যন ডিউৰিং হুইচ পিৰিয়ড যোগিনী তন্ত্ৰ ৱাজ ৰিটেন কোন সময়ছোৱাত যোগিনী তন্ত্ৰ লিখা হৈছিলে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ 14th century নেক্সট কুৱেশ্যন দ্য কামাখ্যা টেম্পল ৱাজ ৰিবিল্ড বাই হুইচ কোচ কিং কামাখ্যা মন্দিৰটো কোনজন কোচ ৰজাই পুনৰ নিৰ্মাণ কৰিছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি নৰনাৰায়ণ নেক্সট কুৱেশ্যন কিং বিশ্বসিংহছ ফাদাৰ ৱাজ ৰজা বিশ্বসিংহৰ দেউতাক কোন আছিলে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি হাৰিয়া মণ্ডল নেক্সট কুৱেশ্যন দ্য লেংগুৱেজ ইউজড ইন দ্য ইনস্ক্ৰিপশ্যন অফ দ্য কোচ কিংছ ৱাজ কোচ ৰজাসকলৰ শিলালিপিত ব্যৱহৃত ভাষাটো কি আছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি সংস্কৃত নেক্সট কুৱেশ্যন দ্য কোচ কইনছ ৱেৰ ন'ন এজ কোচ মুদ্ৰাবোৰক কি নাম দিয়া হৈছিলে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ নাৰায়ণী নেক্সট কুৱেশ্যন ফ্ৰম হুজ ৰেইন সংস্কৃত লেংগুৱেজ ইউজড অন আহোম কইনছ কাৰ ৰাজত্বকালৰ পৰা সংস্কৃত ভাষাটো আহোমৰ মুদ্ৰাত ব্যৱহাৰ কৰা হৈছিলে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি ৰুদ্ৰসিংহ নেক্সট কুৱেশ্যন হু ৱাজ দ্য কিং অফ আহোম ডিউৰিং দ্য মিৰ জুমলা এটেক মিৰ জুমলাৰ আক্ৰমণৰ সময়ত আহোমৰ ৰজা কোন আছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি জয়ধ্বজ সিংহ নেক্সট কুৱেশ্যন দ্য শ্বেপ অফ আহোম কইন ৱাজ আহোমৰ মুদ্ৰাকৃতি কেনেকুৱা আছিল আৰু দৰ্শকসকল আজিৰ এই 40 নম্বৰ কুৱেশ্যনটো হৈছে আমাৰ শেষটো কুৱেশ্যন আপোনালোক যদি আমাৰ চেনেলটোত নতুন তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে এটা কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আজিৰ অন্তিমটো কুৱেশ্যন অৰ্থাৎ দ্য শ্বেপ অফ আহোম কইন ৱাজ আহোমৰ মুদ্ৰাৰ আকৃতিৰ কেনেকুৱা আছিল প্ৰশ্নটোৰ উত্তৰটো হ'ল অক্টাগনেল অপশ্যন নম্বৰ এটো হৈছে শুদ্ধ উত্তৰ আজিৰ ভিডিঅ'টো আমাৰ ইমানেই আছিলে ধন্যবাদ